ৰাজ্যৰে বঢ়ুচিজান ডেলিভাৰী ট্ৰেণ্ড ৰাজ্যৰে দিনকু দিন বঢ়িব লাগিছে সিজিআান ডেলিভৰি বা অস্ত্ৰোপচাৰ প্ৰসৱান ডেলিভৰিকু অতি বেছিৰে পোন্ধৰ প্ৰত্যাসীত ৰখা বিশ্ব স্বাস্থ্য সংগঠন পৰামৰ্শ সত্তে ৰাজ্যৰ ঘৰৰ হস্পিটেল গুড়িক এই হাৰ সতুৰি প্ৰতুনা অধিকাৰ আইন আৰু জাতীয় পৰিবাৰ স্বাস্থ্য চৰ্ভে ৰিপৰ্টৰু এই তথ্য সামনা আছে যা স্বাস্থ্য বিশেষজ্ঞ চিন্তা প্ৰকট কৰিব কৰিল্যা নিৰ্দেশক ডেলিভাৰীক নিন্ত্ৰণৰে আনিব পদক্ষেপ নি অস্ত্ৰোপচাৰ প্ৰসৱৰে ৰেকৰ্ড ভাঙুচি ওড়িশা বিশ্ব স্বাস্থ্য সংগঠনৰ পৰামৰ্শ পোন্ধৰ প্ৰত্যেকৰে সীমিত ৰখ হেলে ৰাজ্যৰ ঘৰৈ হস্পিটেলে এই হাৰ সতুৰি প্ৰতিশত ৰূপ অধিক নজৰ পকান্তু জগতসিংপুৰ জিলাৰে গত তিনিবেলিভাৰী তথ্য উপৰে গত তিনিবিলাৰ উভয়ৰকাৰী বেচৰকাৰী হস্পিটালে মট অতি হাজাৰ সাতশ চাৰিশ শিশু জন্ম হৈ থকা বেলেগ এতিয়া বাৰ হাজাৰ অনাানবে শিশু অৰ্থাৎ চালিছ প্ৰতিশত শিশুক অস্ত্ৰোপচাৰ বা চিজিন্স জৰিয়তে ডেলিভাৰী কৰাশ্চৰ্য কথা হেঁচি জগতসিংপুৰ জিলাৰে তিনি বছৰে ঘৰৈ হস্পিটেলত দশ হাজাৰ আঠশ চাৰি শিশু জন্ম হৈ থকা বেলেগ এতি আঠ হাজাৰ শে চৌস্তৰি অৰ্থাৎ পঁচত্তৰী ପ୍ରତିଶତ ଶିଶୁଙ୍କୁ ଅସ୍ତ୍ରୋପଚାର ଜରିଆରେ ପ୍ରସବ କରାଯାଉଛି ବିଶେଷଜ୍ଞଙ୍କ ମତରେ ପ୍ରାକୃତିକ ଉପାୟରେ ସାଧାରଣ ପ୍ରସବକୁ ଗୁରୁତ୍ୱ ଦିଆଯାଉଥିବା ଉଚିତ କେବଳ ଜଟିଳ ପରିସ୍ଥିତିରେ ସର୍ଜିଆନ୍ ଡେଲିଭରି କରାଯାଇପାରେ ସେଥିପାଇଁ ବିଶ୍ୱ ସ୍ୱାସ୍ଥ୍ୟ ସଂଗଠନ ବା ଡବ୍ଲ୍ୟୁ ଏଚ୍ ଓ ସିର୍ଜିଆନ୍ ଡେଲିଭରିକୁ ଅତିବେଶୀରେ ପନ୍ଦର ପ୍ରତିଶତ ଭିତରେ ସୀମିତ ରଖିବାକୁ ପରାମର୍ଶ ଦେଇଛି ତେବେ ବିଜୁ ସ୍ୱାସ୍ଥ୍ୟ କଲ୍ୟାଣ ଯୋଜନା ଭଳି କିଛି ମାଗଣା ସ୍ୱାସ୍ଥ୍ୟ ବୀମା ସୁବିଧା ମିଳିବା ପରେ ଏହି ସଂଖ୍ୟା ବଢ଼ିଥିବା କୁହାଯାଉଛି ଅନ୍ୟପଟେ ଜାତୀୟ ସ୍ୱାସ୍ଥ୍ୟ ପରିବାର ସର୍ଭେ ବା ଏନ୍ ଏଫ୍

ସିଜେରିଆନ୍ସ ପଦ୍ଧତିରେ ଜନ୍ମ ହୋଇଥିବା ବେଳେ ଓଡ଼ିଶାରେ ଘରୋଇ ହସ୍ପିଟାଲର ଅସ୍ତ୍ରୋପଚାର ବା ସିଜେରିଆନ୍ସ ପଦ୍ଧତିରେ ସତୁରି ଦଶମିକ ସାତ ପ୍ରତିଶତ ପିଲାଙ୍କ ପ୍ରସବ କରାଯାଇଛି ପରିବର୍ତ୍ତିତ ଜୀବନଶୈଳୀ ବିଳମ୍ବିତ ସମୟରେ ବିବାହ ଓ ଯନ୍ତ୍ରଣା ସହଣିର ଇଚ୍ଛାଶକ୍ତିରେ ହ୍ରାସ ଶୀଘ୍ର ଡାକ୍ତରଖାନା ଛାଡ଼ି କାମରେ ଯୋଗଦେବା ଭଳି ମନୋଭାବ ପାଇଁ ଅଧିକ ଅସ୍ତ୍ରୋପଚାର ବା ସିଜେରିଆନ୍ସ ପଦ୍ଧତିରେ ପ୍ରସବ କରାଯାଉଛି স্ত্রী ও প্রসূতি রোগ বিশেষজ্ঞ মানে তেমন কল্যাণ নির্দেশক কহার কথা ঘরোয়া হসপিটালে সিজেয়স ডেলিভারি বডুথি আডিট কু জোরদার করা এমিটি ভাল ভাল দেশ দুনিয়া অপডেট পাওয়া আমার সহ জোড়ি রুহু আম সবসক্রাইব কর